নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল চাকৰি খবৰলৈ। অসম পুলিচৰ অধীনত আপোনালোকে এপ্লাই কৰিছিলে নেকি? অসম পুলিচৰ যি ফৰেনাৰ্ছ ট্ৰিবিউনেল আছে, ফৰেনাৰ্ছ ট্ৰিবিউনেলৰ যি 2000 পদ ওলাইছিলে, এই পদৰ বিপৰীতে যদি আপোনালোকে এপ্লাই কৰিছিলে তেওঁলোকৰ কাৰণে অতি ভাল খবৰ। তেওঁলোকৰ পৰীক্ষাৰ দিন ঘোষণা কৰিছে। ইয়াৰ পৰীক্ষা হ'ব 11/8/2019 তাৰিখ দেওবাৰে, অৰ্থাৎ 11 আগষ্ট 2019 দেওবাৰে ইয়াৰ পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। আৰু ইয়াৰ কাৰণে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 5 আগষ্ট 2019 তাৰিখ দিনৰ 11টা বজাৰ পৰা। আৰু ইয়াৰ কাৰণে দুটা ছেশ্যনত পৰীক্ষাসমূহ আৰম্ভ হ'ব, মৰ্ণিং ছেশ্যন আৰু আফটাৰনুন ছেশ্যন। আৰু ইয়াৰ পৰীক্ষাসমূহ অসমৰ সকলো জিলাতে অনুষ্ঠিত হ'ব। আৰু আপোনালোকে ইয়াত হাই ছেকেণ্ডেৰী লেভেলৰ কাৰণে যদি আপোনালোকে এপ্লাই কৰিছিলে, হাই ছেকেণ্ডেৰী লেভেলৰ পদসমূহ আছিলে ডাটা এণ্ট্ৰি অপাৰেটৰ আৰু কপিষ্ট। ইয়াৰ কাৰণে মৰ্ণিং ছেশ্যনত পৰীক্ষাসমূহ আৰম্ভ হ'ব। আৰু আফটাৰনুন ছেশ্যনৰ কাৰণে যি গ্ৰেজুৱেট লেভেলৰ পদ আছিলে, এই পদকেইটা আছিলে UDA ষ্টেনোগ্ৰাফাৰ, LDA বেষ্ট এছিষ্টেণ্ট আৰু টাইপিষ্ট। এই পদৰ কাৰণে যদি আপোনালোকে এপ্লাই কৰিছিলে তেতিয়াহ'লে আফটাৰনুন ছেশ্যনত আপোনালোকৰ পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। তাৰপাছতে এই এপ্লিট কাৰ্ড ডাউনলোড কৰিব পাৰিব দিনৰ 11টা বজাৰ পৰা 5/8/2019 তাৰিখ, অৰ্থাৎ 5 আগষ্ট 2019 তাৰিখ, অৰ্থাৎ আজিৰ পৰা 11টা বজাৰ পৰা আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। দুটা ৱেবছাইট দি দিছে, ৱেবছাইটকেইটা কৈ দিছোঁ, police.assam.gov.in। এই ৱেবছাইটটোৰ মাধ্যমেৰে আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। লগতে আৰু এটা ৱেবছাইট দিছে, slprbassam.in। এই ৱেবছাইটটোত গৈও আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। আৰু এটা কথা মনত ৰাখিব, আপোনালোকে যদি দুটা পদৰ কাৰণে এপ্লাই কৰিছিলে তেতিয়াহ'লে আপোনালোকে দুখন ছেপাৰেটকৈ আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব। অৰ্থাৎ হাই ছেকেণ্ডেৰী লেভেলৰ পদৰ কাৰণে যদি এপ্লাই কৰিছিলে তেওঁলোকৰ কাৰণে বেলেগকৈ এখন এডমিট কাৰ্ড উলিয়াব লাগিব। আৰু গ্ৰেজুৱেট পদৰ কাৰণে যদি আপোনালোকে এপ্লাই কৰিছিলে তেতিয়াহ'লে গ্ৰেজুৱেটৰ কাৰণে বেলেগকৈ আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। আৰু এডমিট কাৰ্ড ডাউনলোড কৰোঁতে যদি আপোনালোকৰ কিবা এটা অসুবিধা হয় তেতিয়াহ'লে কণ্টেক্ট নাম্বাৰ দিছে, হেল্প ডেস্ক নাম্বাৰ দিছে, এই তিনিটা নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰিব। নাম্বাৰকেইটা কৈ দিছোঁ, 9455587453, 9455587456, 9455857419। এইকেইটা নম্বৰত আপোনালোকে নিজৰ নিজৰ অসুবিধাসমূহ জনাব পাৰিব। লগতে আৰু এটা ইমেইল আইডি দিছে, ইমেইলো আপোনালোকে কৰিব পাৰিব যদি আপোনালোকে ডাউনলোড কৰাত, এডমিট কাৰ্ড ডাউনলোড কৰাত যদি কিবা অসুবিধা পায়। তেতিয়াহ'লে হেল্প ডেস্ক আপোনাৰ ইমেইল আইডি এটা দিছে, slprbexam@gmail.com। গতিকে ইয়াতো আপোনালোকে নিজৰ নিজৰ অসুবিধাসমূহ জনাব পাৰিব। গতিকে বন্ধুসকল, ইমানখিনি কথা মই জনাবৰ কাৰণে এই ভিডিঅ'টো কৰিছিলোঁ। আপোনালোকে যদি এপ্লাই কৰিছিলে তেতিয়াহ'লে আপোনালোকে পৰীক্ষামূহ ভালকৈ দিব। মোৰ ফালৰ পৰা থাকিল পৰীক্ষাৰ আন্তৰিক শুভেচ্ছা। আৰু লগৰ বন্ধুসকলক আপোনালোকে জনাবৰ কাৰণে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব। আৰু যদি ভিডিঅ'টো ভাল পায় লাইক এটা কৰি দিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। গতিকে বন্ধুসকল, আজিলৈ ইমানেই, ধন্যবাদ।